ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ পাঠ নং 4 টকা আৰু পইচাৰ ইয়াৰ আমি আগৰ ভিডিঅ'ত কৰিছিলোঁ পৃষ্ঠা নম্বৰ 47লৈকে অংকখিনি তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। আজি তোমালোকৰ লগত আলোচনা কৰিম সমস্যা সমাধান কৰা। সমস্যাৰ কিছুমান অংক দিয়া আছে, এই অংকখিনি তোমালোকৰ লগত আলোচনা কৰিম। তোমালোকে মনোযোগেৰে ভিডিঅ'টো চাবা। এতিয়া এই সমস্যাৰ যিবিলাক অংক দিয়া থাকে, এই অংকখিনি সদায় আখৰখিনি মানে আমাৰ যিখিনি লিখিয়া দিয়া থাকে সমস্যাখিনি, এইখিনি আমি 2-3 বাৰ বাৰে বাৰে পঢ়িব লাগে, পঢ়ি বুজিবলৈ যত্ন কৰিব লাগে। ইয়াতে প্ৰথমতে দিছে চোৱা, 1 নম্বৰ, ফাতেমাই 50 টকাৰ এখন বহি 50 টকা দি এখন বহি কিনিলে, 20 টকাৰ এটা কলম কিনিলে। কিনাৰ পিছত তাই দোকানীক 100 টকা এটা দিলে। কিমান দিলে? 100 টকা। এতিয়া দোকানীয়ে তাইক কিমান টকা ঘূৰাই দিব? দোকানীয়ে তাইক কিমান টকা ঘূৰাই দিব সেইটো উলিয়াব লাগে। তাই দিছিল কিমান? 50 টকা আৰু 20 টকা। 50 টকা আৰু 20 টকাৰ বস্তু কিনিলে। গতিকে মুঠ কিমান বস্তু কিনিলে আমি সেইটো উলিয়াই ল'ব লাগিব প্ৰথম। তাৰপিছত আমি তাই কিমান টকা দোকানীক দিছিল, তাৰ পৰা কিমান টকা খৰচ কৰিছিল মানে বস্তু কিনিছিল, সেইটো বিয়োগ দিলেই তাইক দোকানী ঘূৰাই দিয়া পৰিমাণটো আমি পাই যাম। এতিয়া বলাচোন আমি অংকটো কৰি চাওঁ। এতিয়া চোৱা, বহি কিনিছিল, বহি কিনিলে কিমান টকা? 50 টকা। তাৰপিছত কলম কিনিলে, কিনিলে আমি লিখি নাথাকোঁ, এনেকৈ কমা দি দিছোঁ, 20 টকা। এতিয়া মুঠ খৰচ কৰিলে কিমান? মুঠ খৰচ কৰিলে, দুইটা যোগ দিলে হৈ গ'ল, নহয় জানো? 0 যোগ কৰিলে 0, 5-2 7, 70 টকা। এতিয়া 70 টকা তাই কি কৰিলে? খৰচ কৰিলে। এতিয়া তাই দোকানীক কিমান দিছিলে? দোকানীক দিছিল কিমান দিছিল? 100 টকা। এতিয়া খৰচ কৰিছিল, খৰচ হৈছিল মানে বা কৰিছিল কিমান টকা? 70 টকা। 70 ক'ত পাতিম? একক আৰু দশকৰ ঘৰত ন? 7 0। তেতিয়া এইকেইটা কি কৰিব? বিয়োগ, ঘূৰাই দিব। এইটো হ'ল এবাৰ ঘূৰাই দিব। কিমান ঘূৰাই দিব? এয়া কি কৰিম? 0ৰ পৰা 0 গ'ল, থাকিল 0। এতিয়া 0ৰ পৰা 7 নাযায়, গতিকে 1 ধাৰ কৰিলে 10 হ'ল। 10ৰ পৰা 7 গ'ল, থাকিল 3। ইয়াতে 0 থাকিল, 0ৰ পৰা 0 একো নাযায়, 0 ইয়াতে নবহাওঁ আমি ন? 30। মানে তাইক দোকানীয়ে কেইটকা ঘূৰাই দিব? 30 টকা। উত্তৰ, দোকানীয়ে তাইক 30 টকা ঘূৰাই দিব। এটা নহয় জানো? এতিয়া মই 4 নম্বৰ অংকটো কৰিবলৈ যত্ন কৰিছোঁ। বাকীকেইটা তোমালোকক মই যিকেইটা কৰি নিদিম, এইকেইটা তোমালোকে হোমৱৰ্ক হিচাপে ৰাখিবা, কৰি চাবা, নোৱাৰিলে মোক কমেণ্ট কৰি জনাবা। মই পিছৰ ভিডিঅ'ত আকৌ বাকী অংককেইটা দিবলৈ যত্ন কৰিম। ৰমেনৰ দেউতাকে বজাৰলৈ গৈ 225 টকাৰ মাছ, কিমান? 225 টকাৰ মাছ কিনিছিল, 110 টকাৰ মাংস আৰু 95 টকাৰ পাচলি। এতিয়া কৈছে তেওঁ মুঠতে কিমান টকা খৰচ কৰিলে, মানে মুঠ কিমান টকা খৰচ কৰিলে, মানে মুঠ যি বস্তু আনিছিল গোটেইকেইটা পইচাৰ পৰিমাণটো যদি আমি যোগ কৰি দিওঁ, সেইটোৱে হ'ব মুঠ খৰচ, নহয় জানো? এতিয়া আমি লিখিব লাগিব কি? মাছ কিনিলে, মাছ কিনিলে কিমান টকা? 225। তাৰপিছত কি কিনিলে? মাংস কিনিলে কিমান টকা? 110। তাৰপিছত কি কিনিলে?
পাচলি কিনিলে কেইটকা 95 টকা গতিকে 95 এইখিনি পাব ন লিখিম মুঠ খৰচ যোগচিন 5 5 10 শূন্য উকলিব 1 2 1 3 3 9 12 উকলা 1 দি 13 13 3 আকৌ উকলিল 1 2 1 3 উকলা 1 দি 4 430 টকা এতিয়া উত্তৰ কি হ'ব তেওঁ মুঠ খৰচ কৰিলে 430 টকা এইটো হ'ল উত্তৰ এতিয়া আমি এই অংকখিনি কৰিবলৈ যত্ন কৰিম যোগ কৰোঁ আহা এটা দিছে এটা কৰি দেখাইছে বাকিকেইটা ইয়াতে আছে হোমৱৰ্ক এই কৰিবলৈ দিছে গতিকে মই তোমালোকক ইয়াৰে প্ৰথম ছ আৰু ঘ এই দুটা কৰি দেখাম 5 5 10 শূন্য উকলিল 1 3 3 6 উকলা 1 দি 7 70 মানে 35 35 70 নহয় জানো পইচা তাৰপিছত এইভাগে টকা ঘৰটো আমি কৰোঁ আকৌ 5 2 7 9 1 10 10 শূন্য উকলিল 1 1 উকলা 1 দি 2 তাৰমানে এইটো হৈ গ'ল 207 টকা 70 পইচা এতিয়া মই প্ৰথম ছটো কৰিবলৈ যত্ন কৰিম এতিয়া চোৱা এইটো আকৌ টকা পইচা নাই ডাইৰেক্ট টকাত প্ৰকাশ কৰি দিছে মানে ইয়াক গতিকে আমি লিখিম চোৱা 4 আৰু 0 মিলি 4 হ'ল 5 আৰু 2 মিলি 7 হ'ল দশমিকৰ তলত দশমিক বহাই দিয়া 7 2 9 তাৰপিছত বেগে 4 নামি আহিলে 9টো চোৱা তাৰপিছত আমি এটা যোগ আৰু বিয়োগ দশমিকৰ তলত দশমিকটো পাতি দিলেই হৈ গ'ল হ'ব ইয়াৰ পিছত আমি আহিছোঁ বিয়োগ কৰোঁ আহা বিয়োগ কৰিব দিছে এটা দিয়া আছে উদাহৰণ হিচাপে বাকি আমি কৰিবলৈ যত্ন কৰিম এতিয়া চোৱা গ নম্বৰটো কৰিছোঁ 0 পৰা 5 নাযায় গতিকে 1 ধাৰ কৰিলোঁ 9 পৰা 1 ধাৰ কৰাৰ লগে লগে ইয়াত 10 হ'ল ইয়াত 8 থাকিল যে 10 পৰা 5 গ'ল থাকিল 5 তাৰপিছত ইয়াত থাকিল 8 8 পৰা 7 গ'ল থাকিল 1 তাৰপিছত আকৌ ইয়াতে টকা ঘৰলৈ আহোঁ 0 পৰা 8 নাযায় গতিকে 1 ধাৰ কৰিলোঁ 10 10 পৰা 8 গ'ল থাকিল 2 তাৰপিছত ইয়াত থাকিলে 4 নহয় জানো এক এটা লৈ গৈছিলোঁ নহয় 4 মানে 42 টকা 15 পইচা নাই আৰু এটা কৰি দিম আৰু এটা কৰি দিছোঁ এইটো কৰি দিছোঁ চোৱা এইটো ঘৰটোৱে কৰি দিছোঁ এতিয়া 5 টকাৰ পৰা 0 টকা গ'ল মানে 5টো নামি আহিলে ন 5 টকাই থাকিলে সৰি 5 পইচা টকা নহয় পইচা 6 পৰা 2 গ'ল থাকিল 4 তো পইচা ন তাৰপিছত টকা ঘৰলৈ আহোঁ 5 পৰা 5 গ'ল থাকিল 0 7 পৰা 3 গ'ল থাকিল 4 মানে উত্তৰটো হ'ল 40 টকা 45 পইচা ইয়াত আৰু কেইটামান অংক আছে পিছফালে পিছৰ পেজটোত এতিয়া আমি চোৱাচোন এইটোত বৰ্গীয়া জটো চোৱাচোন কি দিছে পইচাৰ ঘৰত একোৱেই নাই নহয় জানো গতিকে দশমিক দি তাক 0 0 কেইটা আমি পাতি ল'লেই হৈ গ'ল তাৰপিছত এতিয়া এইকেইটা আমি কৰিম 1 পৰা 5 নাযায় গতিকে 7 পৰা 1 এটা লৈ আহিলোঁ 11 হ'ল 7টোত থাকিল কিন্তু 6 মনত ৰাখিবা 11 পৰা 5 গ'ল নহয় জানো 6 থাকিলে ন 6 তাৰপিছত ইয়াত থাকিলে কিমান 6 এক এটা লৈ গৈছোঁ নহয় 6 পৰা 3 গ'ল থাকিল 3 তাৰপিছত এইভাগে 9 তাৰমানে 936 টকা কিমান হ'ল 936 টকা ঠিক সেইধৰণে মই
তোমালোকক প্ৰথম চৰটো কৰি দিছোঁ চোৱাচোন। 5ৰ পৰা 0 গ'ল থাকিল 5, 6ৰ পৰা 5 গ'ল থাকিল 1, দশমিকৰ তলত দশমিক, 5ৰ পৰা 5 গ'ল থাকিল 0, 7ৰ পৰা 2 গ'ল থাকিল 5, তাৰপিছত 3 নামি আহিল। 350 টকা 15 পইচা। নহয় জানো? এইটো হ'ল ইয়াৰ উত্তৰ। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰোঁ। পৰৱৰ্তী ভিডিঅ'ত পিছৰ অংশখিনি মই লৈ আহিম। গতিকে তোমালোকে তাৰ কাৰণে অপেক্ষা কৰিব লাগিব। তোমালোকৰ সুস্বাস্থ্য কামনা কৰিলোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ।